নিজৰ পত্নীক পুৰুষে সুৰক্ষিত কৰি ৰাখিবলৈ এবাৰ হ'লেও চিন্তা কৰেই পুৰুষৰ এই চিন্তাক লৈ আচাৰ্য চাণক্য নীতিত এনে তিনিটা বিশেষ স্থানৰ কথা উল্লেখ আছে যি ঠাইত এগৰাকী নাৰীক কেতিয়াও এৰিব নালাগে যদি সেই স্থানত নাৰীগৰাকীক এৰে তেন্তে সেই পুৰুষে গোটেই জীৱন পস্তাবলগীয়া হয় আহক আজি জানিলেও কি সেই স্থান য'ত নাৰীক এৰাটো পাপতকৈও কম নহয় আচাৰ্য চাণক্যই তেওঁৰ নীতিত সকলো পুৰুষক বিশেষকৈ স্বামীসকলক সজাগ কৰি যি তিনিটা স্থানৰ কথা উল্লেখ কৰিছে সেই স্থানত প্ৰতিজন পুৰুষেই কেতিয়াও পত্নীক এৰিব নালাগে লাগিলে যিমানেই কঠিন সময় নাহক যিমানেই বেয়া দিন নাহক লাগিলে এজন স্বামীয়ে কেতিয়াও নিজৰ পত্নীক বেলেগ পুৰুষৰ সৈতে অকলে এৰিব নালাগে লাগিলে সেই পুৰুষজন তেওঁৰ যিমানেই আপোন নহওক বা আত্মীয় নহওক পত্নীক কোনো পুৰুষৰ সৈতে অকলে এৰি দিয়াৰ ভুল কেতিয়াও কৰিব নালাগে এই ক্ষেত্ৰত তেওঁলোকক আপুনি একেবাৰে দুখী বুলিও ক'ব নোৱাৰে কাৰণ এনে সময়ত চিন্তা ভাৱনা ইমানেই চঞ্চল হৈ পৰে যে মনুষ্যই নিজৰ সীমা কেতিয়া পাৰ কৰে তাৰ কোনো ঠিক নাথাকে সেইবাবে হয়তো আমাৰ শাস্ত্ৰত এগৰাকী ভৰ যৌৱনা গাভৰুক নিশা নিজৰ পিতৃৰ সৈতেও অকলে থকাত বাধা ৰূপৰ কথা উল্লেখ কৰা হৈছে মনোবিজ্ঞানৰ মতে গভীৰ নিশা মানুহৰ মনটো বেছি চঞ্চল হৈ পৰে গতিকে এনে সময়ত এগৰাকী নাৰী বা আন এজন পুৰুষ অকলে থকাটো মুঠেও সুবিধাজনক নহয় তেওঁলোকৰ মাজত যি ধৰণৰ সম্পৰ্কই নাথাকক লাগে এনে সময়ত মানুহে বিবেক বুদ্ধি হেৰুৱাই পেলোৱাৰ পূৰ্ণ সম্ভাৱনা থাকে যদি পত্নীৰ গাত কোনো দুখ নাই কিন্তু ওচৰ চুবুৰীয়া বা অন্য মানুহে তেওঁক দোষী সজাব বিচাৰে তেতিয়া সেই পৰিস্থিতিত স্বামীয়ে পত্নীক পূৰ্ণ সমৰ্থন আগবঢ়াব লাগে তেওঁক অকলে বেলেগৰ সৈতে যুঁজ দিবলৈ এৰি দিব নালাগে কাৰণ এগৰাকী নাৰীয়ে নিজৰ সকলো ত্যাগ কৰি এই বিশ্বাসতে আন এখন ঘৰলৈ আহে যে তেওঁৰ সুৰক্ষাৰ দায়িত্ব তেওঁৰ স্বামীয়ে ভালদৰে গ্ৰহণ কৰিব এটা সুৰক্ষিত ভৱিষ্যত তেওঁ স্বামীৰ নেতৃত্বত পাব বুলি স্বামীৰ ওপৰত পত্নীৰ অগাধ বিশ্বাস ৰাখি সংসাৰৰ পাতনি মেলে সেইবাবে গোটেই পৃথিৱীখনেই পত্নীৰ বিৰুদ্ধে মাত নামাতক কিয় স্বামীজনে যদি নিজৰ পত্নীক বিশ্বাস কৰে পত্নীৰ পবিত্ৰতাত যদি সন্দেহ নাই তেন্তে তেওঁ পৃথিৱীৰ কাৰো কথাই কেতিয়াও কাণ দিব নালাগে যদি পত্নীৰ বেমাৰ হয় সেই পৰিস্থিতিত এজন স্বামীয়ে কেতিয়াও নিজৰ পত্নীক অকলে এৰিব নালাগে যিদৰে এগৰাকী পত্নীয়ে স্বামীৰ সেৱা শুশ্ৰূষা কৰে ঠিক সেইদৰেই স্বামীয়েও পত্নীৰ এই কঠিন সময়খিনিত তেওঁক শুশ্ৰূষা কৰিব লাগে গতিকে আচাৰ্য চানক্যই দিয়া এই তিনিটা উপদেশৰ গভীৰতা বুজি যিকোনো এজন পুৰুষ বা স্বামীয়ে নিজৰ পত্নীৰ সৈতে বটবৃক্ষৰ দৰে সাহস হৈ থাকিব লাগিব প্ৰতি মুহূৰ্ততে আশা কৰোঁ ভিডিঅ'টো চাই আপোনাৰ ভাল লাগিল যদি ভাল লাগিল তেন্তে এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ